নতুনকৈ নিৰ্মাণ কৰা হৈছে এটা পথ। পিছে এই পথটোৰ মাজতে আছে এটা আজব ইলেক্ট্ৰিক পোষ্ট, যিটো খুঁটাত খুন্দা মাৰি ইতিমধ্যে তিনিগৰাকী লোকৰ মৃত্যু হৈছে। কাহানিও নেদেখা এক দৃশ্য দেখিব ডিব্ৰুগড় জিলাৰ জকাইৰ কলিয়নী বগী পথাৰত। 52 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মাজতে য'ত থাকে একোটা বিদ্যুতৰ খুঁটা। খুঁটাটো মানে আলি মাজত পৰি গৈছে আৰু গাড়ীৰ বহু প্ৰব্লেম হৈছে, গাড়ী ছাইড দিয়া অগণ্ডগোল হৈছে, সেইটো কাৰণে ইয়াত এক্সিডেণ্টো হৈছে। হ্যাঁ, গাড়ী ছাইড দিওঁতে এক্সিডেণ্ট হ'ল, হ্যাঁ মানুহ জখম হ'ল, মেডিকেল পাই গ'ল, মৰিলেতো তিনিজনী মৰিলে। প্ৰায় 10-15খন গাঁৱৰ ৰাইজে এই পথেৰে অহা যোৱা কৰে। পথটো নতুনকৈ নিৰ্মাণ কৰা হৈছে, কিন্তু গড়কাপ্তানী বিভাগেই হওক বা শক্তি বিভাগেই হওক, তেওঁলোকৰ কামৰ নমুনা চাওকচোন। অসম ৰাস্তাৰ মাজত এয়া ইলেক্ট্ৰিক পোষ্ট, এয়া দেখিছে এইটো ৰাস্তা, এইটো ইলেক্ট্ৰিক পোষ্ট, এখন আজব অসম দেখিছে নাই, এইটো ৰাস্তা মেইন ৰাস্তা, শ গাড়ী গৈ আছে আৰু এইটো পোষ্ট মুখৰ আগত। আৰু এই আজব খুঁটাটো এতিয়া ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈ পৰিছে, আৰু এই দৃশ্যই পুনৰ এবাৰ প্ৰমাণ কৰি থৈ যাব আমাৰ চৰকাৰী বিভাগৰ কামৰ নমুনা, য'ত ৰাষ্ট্ৰীয় ঘাইপথৰ সোঁমাজতেই খুঁটা থাকে। ডিব্ৰুগড়ৰ পৰা মুক্তামণি হাজৰিকা, ঈশান নিউজ।